নমস্কাৰ, টাইমিটলৈ স্বাগতম। বিভক্ত হ'ব নেকি অসম? বৰাক ব্ৰহ্মপুত্ৰৰ যি অটুট বন্ধন, সেই বন্ধন বিচ্ছিন্ন হ'ব নেকি? কিয়নো এতিয়া বৰাকত পৃথক বৰাকৰ দাবীৰে বেনাৰ দেখিবলৈ পোৱা যায় গৈছে, হৰ্ডিং দেখিবলৈ পোৱা গৈছে। কিয় এই প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীলৈও ইতিমধ্যে পৃথক বৰাক বিচাৰি স্মাৰক পত্ৰ প্ৰদানৰ এক প্ৰকাৰ মন্তব্য কৰিছে বৰাকত। পৃথক বৰাক লাগে বুলি পুনৰ বৰাকৰ ঠায়ে ঠায়ে লগালে হৰ্ডিং বেনাৰ। বৰাকত এতিয়া পুনৰ পৃথক বৰাক বিচাৰি হৰ্ডিং। বৰাক ডেমক্ৰেটিক ফ্ৰণ্টে বৰাকৰ মাজমজিয়াত লগালে অসম বিভক্ত কৰা পোষ্টাৰ। বৰাক কেতিয়াও অসমৰ অংগই নাছিল বুলি পোষ্টাৰ লগালে বিডিএফে। বৰাক পৃথকৰ প্ৰয়োজনীয়তা সন্দৰ্ভত 5 লাখ কিতাপ ছপাবলৈ সাজু হৈছে বিডিএফ। পুনৰ বৰাক ব্ৰহ্মপুত্ৰ বিভক্ত কৰাত নামি পৰিছে বিডিএফ নেতা প্ৰদীপ দত্ত ৰয়। প্ৰদীপ দত্ত ৰয় পুনৰ সংবাদ মাধ্যমৰ ওচৰতো মন্তব্য কৰিছে এনেদৰে, আৰু প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰিছে বুলি মন্তব্য কৰিছে প্ৰদীপ দত্ত ৰয়। পৃথক বৰাকৰ সমৰ্থনত বিজেপি বিধায়কসকলৰো সমৰ্থন আছে বুলি দাবী প্ৰদীপ দত্ত ৰয়। বৰাকৰ বিজেপিৰ বিধায়কেও পৃথক বৰাকৰ দাবীৰ যি সমৰ্থন কৰা বুলি মন্তব্য কৰিছে বিডিএফৰ নেতা প্ৰদীপ দত্ত ৰয়। প্ৰদীপ দত্ত ৰয়ৰ এই যি আন্দোলন আছিল দীঘদিনীয়া, এই আন্দোলনত কেইবাবাৰো তেওঁ ইতিমধ্যে প্ৰশাসনৰ জেৰা, চৰকাৰৰ জেৰাৰ সন্মুখীন হ'ব লগা হৈছিল। আৰু প্ৰদীপ দত্ত ৰয় এই যি পৃথক বৰাক বিচাৰি যি আন্দোলন অব্যাহত ৰাখিছে, এই আন্দোলনৰ কিন্তু একাংশ লোকে প্ৰায়ে বিৰোধিতা কৰি আহিছে। কিন্তু তাৰ পাছতো এই পৃথক বৰাকৰ দাবীৰে পুনৰ উত্তপ্ত হৈ পৰিছে। পূৰ্বতেও, বিগত কিছুদিন পূৰ্বেও দেখিবলৈ পোৱা গৈছিল শিলচৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল, পৃথক বৰাক বিচাৰি আন্দোলন কৰিছিল। আৰু সমান্তৰালভাৱে পুনৰ পৃথক বৰাকৰ দাবীৰে এইবাৰ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণৰ কথা ইতিমধ্যে উল্লেখ কৰিছে বিডিএফৰ নেতা প্ৰদীপ দত্ত ৰয়। প্ৰদীপ দত্ত ৰয়ে উল্লেখ কৰিছে এই কথা। আৰু সমান্তৰালভাৱে আপুনি বৰাকত যদি মন কৰে, ৰাজহুৱা স্থানত আপুনি দেখিবলৈ পাব সেইসমূহ বৰ্ডিং, আৰু যিসমূহ বৰ্ডিং আৰু হৰ্ডিং আৰু বেনাৰত লিখি থোৱা আছে, হৰ্ডিং আৰু বেনাৰত লিখি থোৱা আছে পৃথক বৰাকৰ দাবী। বিভিন্ন দাবীৰে তেওঁলোকে পৃথক বৰাক বিচাৰি এনেদৰে হৰ্ডিং আঁৰিছে চহৰৰ মজিয়াত, নগৰৰ মজিয়াত দেখিব বা অন্যান্য প্ৰান্তত দেখিব আপুনি পৃথক বৰাক দাবীৰে কিছু বেনাৰ লগোৱা আছে, হৰ্ডিং লগোৱা আছে। কিন্তু পৃথক বৰাক দাবীৰ পাছতে বিভক্ত হ'ব পাৰে অসম। অসমৰ যি অসমৰ বৰাক ব্ৰহ্মপুত্ৰৰ যি মিলনভূমি, সেই অসমক বিভক্ত কৰিবলৈ বিডিএফ উঠি পৰি লাগিছে। আৰু পৃথক বৰাকৰ দাবীৰে যাৰ বাবে এতিয়া হৰ্ডিং বেনাৰ দেখিবলৈ পোৱা গৈছে। আৰু এই দাবী যদি গ্ৰহণযোগ্য হয় বুলি চৰকাৰে উল্লেখ কৰে, তেনেহ'লে কিন্তু বিভক্ত হৈ পৰিব অসম, সম্পূৰ্ণৰূপে অসমৰ পৰা পৃথক হৈ পৰিব বৰাক। আৰু পৃথক বৰাকৰ দাবীৰে এনেদৰে এতিয়া শিলচৰত দেখিবলৈ পোৱা গৈছে ব্যতিক্ৰমী আন্দোলন। আৰু বৰাক ডেমক্ৰেটিক ফ্ৰণ্টে বৰাকৰ নগৰৰ মজিয়াত এনেদৰে বেনাৰ আঁৰিছে, হৰ্ডিং আঁৰিছে বৰাক কেতিয়াও অসমৰ অংগই নাছিল বুলি প্ৰদীপ দত্তৰে ক'ব খুজিছে বিডিএফৰ নেতা। বৰাক বিডিএফৰ নেতা এগৰাকী প্ৰদীপ দত্তৰে ক'ব বিচাৰিছে যে বৰাক কেতিয়াও অসমৰ অংগই নাছিল। বৰাক পৃথকৰ প্ৰয়োজনীয়তা সন্দৰ্ভত 5 লাখ কিতাপ ছপাবলৈ সাজু হৈছে বিডিএফ। বৰাক অসমৰ পৰা যে পৃথক বা পৃথক হ'ব লাগে, ইয়াৰ প্ৰয়োজন কি বা ইয়াৰ কিমান গুৰুত্ব আছে, সেই সন্দৰ্ভত 5 লাখ কিতাপ ছপাবলৈ ইতিমধ্যে সাজু হৈছে বিডিএফ। আৰু বৰাকৰ সকলো নাগৰিকৰ হাততে 5 লাখ কিতাপ তুলি দিব বিচাৰিছে, এক জাগৰণ আনিব বিচাৰিছে পৃথক বৰাক বিচাৰি বৰাকবাসীৰ মনত। আৰু বৰাক ডেমক্ৰেটিক ফ্ৰণ্টৰ এই যি চিন্তাধাৰা, এই চিন্তাধাৰাক ইতিমধ্যে প্ৰদীপ দত্তৰে সংবাদ মাধ্যমৰ আগত উল্লেখ কৰিছে। আৰু বিষয়টো উল্লেখ কৰি তেওঁ এক বিস্ফোৰক মন্তব্য কৰিছে, বৰাকত যিসকল বিজেপিৰ নেতা আছে বা বিজেপিৰ বিধায়ক আছে, সেই বিজেপিৰ বিধায়কসকলেও কিন্তু অসমৰ পৰা পৃথক বৰাক দাবী কৰা বুলি উল্লেখ কৰিছে, বা বিডিএফৰ এই যি দাবী সেই দাবীক সমৰ্থন জনোৱা বুলি মন্তব্য কৰিছে প্ৰদীপ দত্তৰে। প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীলৈও প্ৰদীপ দত্তৰে উল্লেখ কৰা মতে এই পৃথক বৰাক বিচাৰি স্মাৰক পত্ৰ প্ৰদান কৰিব বিডিএফে, অতি শীঘ্ৰে এই কাম কৰিব বুলি উল্লেখ কৰিছে। আৰু এই বিষয়টোতো বৰাকৰ বিজেপিৰ বিধায়ক আৰু বিজেপিৰ শীৰ্ষ নেতাসকলে সমৰ্থন কৰা বুলি মন্তব্য কৰিছে প্ৰদীপ দত্তৰে। আমি দিল্লীৰ পৰা আহি
দিল্লিত আমি প্রাইম মিনিস্টার, হোম মিনিস্টার, প্রেসিডেন্ট অফ ইন্ডিয়াক আমার বরাক পৃথকীকরণের দাবিত স্মারকলিপি সাবমিট করেছো, প্রেস কনফারেন্স করেছো, সেন্ট্রাল গভর্নমেন্টক আমার সব ডিমান্ড আমি জানাইছো। আমি আশা করেছিল সেন্ট্রাল গভর্নমেন্টে কিবা একটা রেসপন্স দিব, এতিয়ালৈকে আমি রেসপন্স পোৱা নাই। গতিকে আমার ডিমান্ড আরো তীব্রতর করার কারণে আমি এই হোর্ডিংয়ের প্রোগ্রামটো লৈছো। আমি শিলচর, হাইলাকান্দি, করিমগঞ্জ তিনিটা ডিস্ট্রিক্টত হোর্ডিং লগাম। আর আমি একটা কিতাব ওলাই আছো এই পৃথকীকরণের কারণে, হিস্টোরিক্যাল, জিওগ্রাফিক্যাল, সোশিয়াল, ইকোনমিক্যাল অ্যান্ড পলিটিক্যাল রিজনস বিহাইন্ড দ্য সেপারেশন। আমি একটা 5 লক্ষ কিতাব আমি ওলাম, এইখিনি লৈ আমি গাঁও গাঁও যাম। এইটো আমার নেক্সট প্রোগ্রাম আছে। আর আমি ত্রিপুরা, মিজোরাম, মেঘালয় যাম, তাত গৈ আমি প্রেস কনফারেন্স করিম। অসমত বঙ্গালী, হিন্দু, মুসলমান আর মণিপুরী, ডিমাসা এইবিলাক মানুষ কিমান কষ্টত আছে, আমি কিমান ডিপ্রাইভ হয়ে আছো অসমত থাকি, সেইটো লৈ আমি আমি তাতে পাবলিসিটি করিম। আমি তার চিফ মিনিষ্টারের লগতো, তিনিটা স্টেটর চিফ মিনিষ্টারের লগতো কথা পাতিম। আমার ডিমান্ড যেতিয়ালৈকে ফিল আপ নহব আমার আন্দোলন চলিয়ে থাকিব। এইটো আমি গণসমর্থন আমার আছে, আমার 99.9% মানুষের সমর্থন আছে, ইনক্লুডিং বিজেপি, সিপিএম, কংগ্রেস, সকল পার্টি আমার লগত গোপনে যোগাযোগ করে আছে, বহুত এমএলএ যোগাযোগ করে আছে, তেখেতের সাপোর্ট আছে, কিন্তু তেখেতে ওপেনলি কব পারা নাই, আমার সহায়ও করে আছে। গতিকে এইবিলাকর কারণে চিন্তা করিব নালাগে। আর যদি অসম গভর্নমেন্টে যেটু চিফ মিনিষ্টারে কইছে যে যদি বরাকর মানুষ বিচারে, বরাকের মানুষ যদি বিচারে, তেতিয়া হলে বরাকর মানুষ বিচারে না নাই সেইটো প্রমাণ করিবর কারণে আমি রেফারেন্ডামর ডিমান্ড করে আছো। গণভোট করি লোক, চাওক আপনি 90% তলত যদি ভোট পড়ে বরাক সেপারেশনত, আমি ডিমান্ড উঠাই।